এনেই মৰ্ণিং পাৰ্চন নহয়, তাতে আকৌ যি বৰষুণ, সেইকাৰণে উঠিও আকৌ শুলোঁ। উঠি গা পা ধুই চাহকাপ খাওঁ মানে মাহঁতে ভাতেই খাবলৈ ল'লে, মানে ইমানেই জল্দি হ'ল মোৰ উঠা। যি নহওক বতৰটো ঠাণ্ডা আৰু উঠাও দেৰি হ'ল, সেইকাৰণে চাহকাপ খাই মেলি অলপমান ৰখি ভাত খাবলৈ যোগাৰ কৰিলোঁ, মানে কিবা এটা বনাই ল'লোঁ। তাৰপিছত ধুনীয়াকৈ ভাত সাজ খাই ল'লোঁ। এইটো ভিডিঅ' আকৌ দুদিনমান আগৰে, মই আৰু ভাইটি গৈছিলোঁ জামুগুৰিলৈ বুলি, মানে সিহঁতৰ ঘৰলৈ। ভিডিঅ' ক্লিপ তেনেকৈ লৈ থকা নহ'ল আৰু ঘৰৰ উভতো মানে সন্ধিয়া হ'ল। जैकेट खो रहा है और नदी में जाप देगा वो भीगने के लिए देख रहे हो आप लोग वो लीजिए बीच में हो हम लोग। ব্ৰিজৰ ওচৰত ৰখিছিলোঁ, বাপৰে ইমান বতাহ উৰুৱাই নিও নিও কৰিছিলে। যি নহওক আজি ভিডিঅ'টো ইমানেই দেই, বাই বাই।